হেল্ল' গাইজ গুড ইভিনিং আৰু এতিয়া মই এয়া গধূলি টাইমত মানে ইয়াত একদম হাত চাত খালোঁ খাই মেলি এতিয়া ভাবিলোঁ কেইটামান কাৰ্ড বনাওঁ টিচাৰ্ছ ডেৰ কাৰণে আৰু এইটো ফাৰ্ষ্ট ছেপ্টেম্বৰৰ মানে একচুৱেলীটো ফ'ৰ্থ ছেপ্টেম্বৰৰ মানে ব্লগ হয় কিন্তু মই মানে দিওঁতে দিওঁতে বহুতেই বেছি দেৰি হৈ গৈছে কাৰণ এতিয়া বেটাৰ একজাম চলি আছে আৰু আপোনালোকে জানে মই যোৱা আপডেট কৈছিলোঁ যে মাও ঘৰত নাই সেইকাৰণে মোৰ বহুতে অসুবিধা হৈ আছে বেটাক চম্ভালি পিনে সকলো ঘৰৰ কৰি পিনে মানে এইবোৰ কৰোঁতে আৰু কিয় জানো একদম মন নোযোৱা হৈ গৈছে নাজানো কিয় চ' এইফালে মই এনেকৈ চাওকচোন একদম মানে ধুনীয়াকৈ কেইটামান কাৰ্ড বনাইছোঁ তাৰ টিচাৰ্চৰ কাৰণে আৰু ভিতৰত এনেকৈ ধুনীয়াকৈ অকণমান উইচ কৰি দিছোঁ আৰু থেংকছ জনাইছোঁ যাৰ কাৰণে মানে বেটাটো এতিয়া লিখিও ভালকৈ নোৱাৰে এনেকৈ বগা কাগজত যিহেতু ফ'ৰ লাইন পপিত লিখে চ' সেইকাৰণে ময়ে লিখি দিছোঁ কিন্তু নেক্সট ইয়েৰ ইচ্ছা আছে যে বেটাকেইটা এনেকৈ লিখাম বুলি তো মই গোটেইখিনি তেনেকৈ ধুনীয়াকৈ লিখাই দিছোঁ আৰু প্ৰিন্সিপালৰ কাৰণে লগতে তাৰ ক্লাছ টিচাৰ সকলোৰে কাৰণে মই এনেকৈ এটাকৈ কাৰ্ড বনাই দিছোঁ যাতে দেখিবলৈ ধুনীয়া লাগে আপোনালোকেও এনেকৈ বনাব পাৰিব আৰু কোনোবা কোনোবাই চাগৈ বনাইছেও তো জনাব আপোনালোকে কেনে লাগিছে লগতে মই নতুনকৈ ভিডিঅ'লৈ আপোনালোকে সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ জনাব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই কেনে লাগিলে একদম সৰুকৈ এটা ভিডিঅ' বনাইছোঁ আৰু এইফালে একদম ধুনীয়াকৈ ভিতৰত এটা এটা কলম দি দিছোঁ যাতে অকণমান দেখিবলৈ ধুনীয়া লাগে আৰু অনুমান ভাল লাগে খালি অকান মানে উইশ করলে তো না নালাগে এটা কলম দিলে অকান ভাল লাগিব মই মানে চকলেটও দিম বলেই কিন্তু বহুত বেশি হয়ে গেছিল মানে একদম মানে নিদিল কারণ কি টিচার্স হয় তো ইমান চকলেট দিয়ে পেলো ভাল না সো যেন হোক তাত গিয়ে পিনে মানে একদম উঠাব ভালকে কারণ সি সক দিলে প্রণাম করলে টিচার্স ডে সেলিব্রেট উইশ করলে আর তাহাতে তাহাতে তো সর আসলে ফাংশন নহল তো মানে ঘর আইসো আৰু ৰাতি অকণমান আমাৰ ঘৰত আলহী আহিছিলে তাৰ কাৰণে মই কি কি বনাইছোঁ সেইবোৰে আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ এয়া হৈছে সৰু মাছ সৰু মাছৰ আঞ্জা বনাইছোঁ লগতে বনাইছোঁ এজন আহিছিলে যিজনে মাছ মাংস নাখায় তেওঁৰ কাৰণে বনাইছোঁ এনেকৈ পনীৰৰ এনেকৈ ধুনীয়াকৈ আৰু এতিয়াও ধোঁৱা উঠি আছে চাইজনে ইমান ধুনীয়াকৈ বনিছে আৰু খাবলৈ বহুত বেছি টেষ্টি হৈছিলে পনীৰ বনাইছিলোঁ লগতে ইয়াত বনাইছোঁ ছজনা ইয়াত চজনা বনাই দিছিলোঁ আৰু এইটো খাবলৈ এনেকৈ একদম শুকান শুকানকৈ বহুত বেছি টেষ্টি হয় আৰু ইয়াত আছে দালি সৰু বাচ্ছাও আহিব এনেকৈ কিবা দালি ভাজি থাকিলে এনেকৈ খাবলৈ ভাল লাগে আৰু ফ্ৰাই বনাম এইটো অকণমান পাছত বনাম দেৰিকৈ আৰু ইয়াত আছে খাছী মাংস দেখিবলৈ কিমান লোহনীয়া হৈছে চাওকচোন কিন্তু দুখৰ কথা হ'ল মই মানে দুখৰ কথা এইটোৱেই হৈ গ'ল যে মই আপোনালোকক আলহী দেখাবই নোৱাৰিলোঁ কাৰণ ইমানেই মানে হুলস্থুল লাগি গৈছিলে আৰু অকণ বেছিকৈ আহিছিলে আলহী ত' ইমানেই খৰধৰকৈ হৈ গৈছিলে সকলো মানে একদমেই মই ভিডিঅ' কৰিবলৈ সময়ে নাপালোঁ চ' এইফালে আৰু অকণমান এৰেঞ্জমেণ্ট কৰি থৈছোঁ এইখিনিও আপোনালোকক দেখাই দিছোঁ তো দৈ মিঠাই এইবোৰ আনি থৈছোঁ চ' মই দেখাবই নোৱাৰোঁ দেখাব মানে নহ'লেই ইমান মানে হুলস্থুল লাগি গ'ল চ' এইফালে বেটাও উৎপাত কৰি আছে লগতে ইয়াত মোৰ ভণ্টিও আহিছে আমাৰ ঘৰত তো আজি ভিডিওটো ইয়াতে শেষ কৰি দিছোঁ বেছি দীঘল নকৰাকৈ জনাব আপোনালোকে কেনে লাগিছে আৰু দেখা হ'ব নেক্সট এটা ভিডিঅ'ত এতিয়ালৈ এতিয়াৰ পৰাই মানে চেষ্টা কৰিম ডেইলি দিবলৈ